সুপ্ৰভাত জনাইছো আৰু মই ৰাতিপুৱাই পুৱাই গাইজা ধুই আহি গলো মানে গাইজ ডেইলি ভগৱান বা যাওঁ ওলাই যাওঁ নাই আহোতে আহোতে সদায় ঠাণ্ডাও লাগে আৰু দিন চিন খা আহিছিলে গাইজ আজি একদম ৰাতিপুৱাই পুৱাই গা চা ধুই দিলো বাকী গাইজ চাচোন কেনেকুৱা এটা এই পিকচাৰ হৈ আছে দক্ষিণ আফ্ৰিকা হান হৈ আছে কেনে বগা পোৱা ৰাই হা গাইছ ত আজি ফাইনেলি গাইছ ঘোষণা কৰি মোৰ নেক্সট ৰাইড কেদাৰাথ ৰাইডৰ পৰা আহি পাইছো ভাগাৰ ভালকে মৰাই নাই গাইজ হা দেহাৰ অৱস্থা দেই ভালতো কোনোদিন নাথাকে ঘোষণা কৰিব লাগিব এতিয়া বহি থকা পিক টাইম চলি আছে গাড়ীখন মানে বহুত জান যেনে আহি গেছি আজি অলপমান চাৰ্ভিচিং কৰিব লাগিব লগতে এফালে দেখিছে নাই আইনে আছে এফালে আইনে নাই ত' এইগিলা গোটেই উঠাই দিম গাইজ মানে চাপৰি হেন লগা আছে এইলে মাৰ হান উঠাই দিম বেলেগ শব্দ লগাই দিম এটা কিবা ত' বহুত কাম আছে আজি গাড়ীখনৰ

যে নকওঁ গাড়ী চাৰ্ভিচিং হৈ গেল আৰু পুৰণা গ্লাছ কেইখন লগাই দিলোঁ লগাই দে ন ঠিক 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 সময় আহি মই আপোনালোকৰ সন্মুখত পেচ কৰি দিব লাগে মানে ঘোষণা কৰি দিব লাগে মোৰ নেক্সট ৰাইড ক'ত হব গৈছে গাইছ এইবাৰ ৰাখে জুনিয়ৰ ক'ত যাব তই চাক গাইছ ফালা ফালি একদম খোলা খুলি কথা যে এইবাৰ মই যাম নৰ্থ ইষ্ট কাৰণ বহুত আছে চাক গাইছ আমি এনে নৰ্মেলি ৰাইড কৰিব খুজিছো বহুতোৰে ইচ্ছা আছে অসমৰ বাহিৰত যায় ত' মইও গেলোঁ বাৰু কিন্তু অসমৰ বাহিৰত আগে যোৱাৰ আগে আগে নিজৰ অসমখনতো আগে এক্সপ্ল'ৰ কৰ না অসম ধৰক আমাৰ নৰ্থ ইষ্টখন বহুত চাব লগা জেগা আছে অনলি নেচাৰ বিউটিৰে ভৰপূৰ বাহিৰৰ মানুহে আহি পেলাই নৰ্থ ইষ্ট চাই কিন্তু আমি নিজে আজিকালি অৰুণাচল দেখা নাই গাইজ মেঘালয় মই ভালকৈ যাই পোৱা নাই বা আপোনাৰ ত্ৰিপুৰা এই নাগালেণ্ড এইগিলা জেগা বহুত চাব লগা জেগা আছে ত' অসমখনতো বাৰু ঘুচুৱেই সৰু সুৰকে তো এইবাৰ মই টাৰ্গেট লৈছোঁ যে আমাৰ আমাৰ এই নৰ্থ ইষ্টখন অল গোটেই নৰ্থ ইষ্ট গোটেই ঘূৰিম বুলি ভাবিছো নৰ্থ ইষ্ট ৰাইডটো মই ঘোষণা কৰি দিলো হে তাৰ কি গাড়ী নিম বা খোলা বেলেগ গাড়ী নাই ত' নিজৰ গাড়ী কেতিয়াবা কিনিম এতিয়া বেলেগ কথা কিন্তু বৰ্তমান স্কুটি খানে নিম আৰু এখলাই নাযাও গাইছ এবাৰ মোৰ লগত যাব অলপমান ডেকা তেজ মানে মোৰ বয়সৰ ছোৱালী অলপমান বেছিকে লৈ যাম মানে আকলাই দুইজন চলি গ'লো বুৰবোৰ লাগে গাইজ ত ভাল লাগবো বহুত লগ ধৰি আছো দুজন মানে ই এছ ডি চি জানো প্ৰপ'জ হে কৰিছো তো একো নাই বাৰু যাব লগত এতিয়া কথা হ'ল এই ৰাইডটো গাইছ বহুত দীঘলীয়া হ'ব গৈ আছে মানে এনেই আৰু এসপ্তাহতে যাই পেলাই ফ্ৰী নাহে এইবাৰ জুনিয়ৰ মানে ফ্ৰীটো হাইৰে গাইছে আজিকালি যি কথা দিছো কথা কৰি এৰিম কথা ৰাখি এৰিম গাইছ এইবাৰ ৰাইড হ'ব গৈ আছে বহুত দীঘলীয়া মানে মিনিমাম পোন্ধৰ দিনৰ ৰাইড কৰিম গাইছ ভাল লাগবো বঢ়িয়াকে এক্সপ্ল'ৰ কৰিম এইবাৰ এক্সপ্ল'ৰ কৰিম অকল গাইছ নৰ্থ ইষ্টৰ বিউটি এতিয়া এই মেইন কথাক লাগিল তো এই ৰাইডটো মই কোনদিনা ষ্টাৰ্ট কৰিব যাই আছো একদম ডেটটো ক'ব লাগে তো একদম খোলা খুলি কথা আজি হৈছে ষোল্ল নৱেম্বৰ অহা পঁচিছ নৱেম্বৰৰ পৰা ষ্টাৰ্ট হ'ব যাই আছে ৰাস ত' মোৰ হাতত আছে ক'ৰবাত ধৰক আঠ ন দিন আছেই তই এই আঠ ন দিনত গাইছ আহ কালি মই যদি ৰাইডটো ষ্টাৰ্ট কৰি দিওঁ সম্ভৱেই নহয় মানে বহুত কাম ৰৈ যাব যিহেতু আমি ৰাসোত হোটেল দিম ত' তেইছ তাৰিখমানৰ পৰা হোটেলতে লাগবা লাগবো মিনিমাম দুই দিনটো কাম কৰিব লাগবো না হোটেলখন বান্ধিব লাগবো তো সেইকাৰণে গাইজ একেদিন স্কিপ কৰি দিলোঁ বঢ়িয়াকৈ ৰাসটো আমি পালন কৰি লওঁ দোকান চোকান হোটেল চোটেল দি লওঁ তো ৰাসৰ পিছোতে ডাইৰেক্ট পিছদিনা ওলাই যাম মানে আমাৰ লোকেল ৰাসখন পাঁচদিনি বেছিদিন হয় ত' সেই ৰাসটোহে গ'ব তাৰে পিছদিনা ওলাই যাম আমি নৰ্থ ইষ্ট ছাইডত গাইছ এক্সাইটেড হ'ব এইখিনিয়ে ক'লোঁ কাৰণ এইবাৰ আমি নিজৰ জেগা এক্সপ্ল'ৰ কৰিম গাইছ কৈ দিলো লগাই দিলো বাকী নিপু ভিডিঅ'টো ধৰি দিলে পালো ইমান ভাড়া শব্দ কৰি আছা তোৰ ক আৰু কি কব লাগে আৰু কি বেয়া মই খালা হয় বাল্সাৰ কিনি পেলাই মই কথা শুনোৱাই পাতো দেই চা মোৰ যিহেতু পৰিচয় হাল্লা হাল্লা কৰিবই লাগিব এশ জন থাকা মোৰ ফৰক নপৰে মই কাম কৰিমে ভাল নালাগে দুই এটা ছোৱালী আছে গাইছা হেৰু গাইছ ভাল লাগে পৰিৱেশটো তই গাইছ আপোনালোকে আহিব পাৰে এ মানে ছোৱালী আৰু লৰা আহিবাৰে এনেকৈ এনেকৈ আহিবি আইবি গাইছ

উঠিল <laughs> সোমবাৰে মানে পৰীক্ষা তেতিয়া যে মই ঘৰ আহি পালো তেতিয়াৰ পৰাই পুৰা আঢ়ৈ ঘণ্টা ধৰি মই শ্বাহৰুখ খানৰ জোৱান চিনেমা মাংস নাছিলো চালো গাইছ মানে মোবাইল চাইছো ফুল এজ দি চালো মানে এনেকুৱা আল্টিমেট লাগি মা কচ মানে বহুত দিনৰ মূৰত চাইছিলো তাৰ চিনেমাই চোৱা নাই না হলত চাইছো না মোবাইলত এখন চালো মানে আল্টিমেট লাগি গাইছ তই ভাল লাগি এতিয়া কিবা এটা বেলেগ দুনিয়াত থকা আন লাগি বোলে ক'ত আছো মই ঠিক আছে ঠিক আছে কেকটো কাটি নিলো আৰু আজি হৈছে কবিনৰ জন্মদিন তই সন্ধিয়া মানে ডাঙৰ কেক চেক কাটি মোৰে চিনেমাখন চাই আহোতে অলপমান ৰাতি হল জন্মদিনৰ পোলা বেলেগ আছে পাও এখন জন্মদিন হৈ আছে গাইচ এটা আছে ভাজা এটা দালি এটা মাংস এখন জন্মদিন হৈ আছে দেই তই এতিয়া খাও দে খাও দে মাংস আৰু পোলাও দে ভাই খা ৰুম দেখাও মহ যি মহ গাই থাক বাইৰ পৰা আৰু ৱাই ফাই লগৰ কথা আছিল চলি আছিল মানুহক ফোন মাৰি আছো ফোন মাৰি আছো ফোন নৰ্দ্ৰা আছে কি যে পাৰাত পলো গাইছ মানে বিচাৰ হৈ গৈছে তো গাইজ এই কিভাৱে ভিডিঅ'টোতো আপলোড কৰিছোঁৱেই বৌটেই চ নাই কিজানি তই যাই ইমাৰজেঞ্চি চা কাৰণ এই সোমবাৰে মই ঘোষণা কৰিব যাই আছোঁ কি ভাবেই তো গাইজ এতিয়া আৰু মই ভিডিঅ' ইডিট কৰিব লাগিব সোমবাম কম বাৰ দিনা পুৱা উঠি ভিডিঅ' আপলোড কৰিম এই ছাৰালা লাহি বৰবাৰ হৈ গৈছে দেই গাইজ তো ভিডিঅ' চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব আজি লৈখিনি আছিল বহুত বহুত ধন্যবাদ শুভৰাত্ৰি